মই পুত্ৰ মই তো কৰিলো সজন মই ত্ৰিজগতৰ মাতৃ লক্ষ্মী আৰু তোৰ জন্মদাত্ৰী মাতৃ কিয় মোক অকস্মাতে কৰিলা সজাত এই কাৰ্য মই কৰিব সাধন দৈত্য মাতে তোক সজন কৰাৰ উদ্দেশ্য মোৰ অতিকে মুখাৰ অলপ দিনতে এই পৃথিৱীত মহা প্ৰলয়ৰ সৃষ্টি হ'ব চাৰিওফালে কেৱল পানী আৰু পানীয়েই হ'ব চাৰিওফালে কেৱল পানী আৰু পানী চাৰিওফালে কেৱল পানী আৰু পানী চাৰিওফালে কেৱল পানী আৰু পানী চাৰিওফালে পানী হলে আমি থাকিম কেনেকৈ পানীৰ মাজত কিদৰে জীয়াই থাকিম অসম্ভৱ মাতে সম্ভৱ পুত্ৰ মই তোক বৰ দিছো জল স্থল আকাশ পাতাল সকলোতে বিচৰণ কৰিব পাৰিবি তোক প্ৰভুৰ সুদৰ্শন চক্ৰ আৰু মহাদেৱৰ ত্ৰিশূলেও মৃত্যু ঘটাব নোৱাৰে তোৰ সৰ্বশৰীৰ মই এতিয়া তই মোৰ আদেশ মতে কাম কৰি যাব লাগিব আদেশ কৰক মাতে কোন দৈত্য অলপ দিনৰ পাছতে এই পৃথিৱীত মহা প্ৰলয়ৰ সৃষ্টি হ'ব চাৰিওফালে পানী কেৱল পানীয়ে থাকিব বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলতে থাকিব সেইবিলাক নষ্ট হোৱাৰ আগতে তই সকলোবোৰ সংগ্ৰহ কৰিব লাগিব ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ যেতিয়া বেদাংগ একো নাথাকিব তেতিয়া মহাপ্ৰলয় শেষ হ'লে তখত অসুৰবোৰে পাছৰ কল্পত নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিবি আৰু তেতিয়া তখতি দেৱতা
মাতে তো মোৰ ডিঙিৰ হাড়ৰ পৰা সৃজন কৰিছো ও তোৰ মুখমণ্ডলো দেখিবলৈ মুখমণ্ডল কেনেকুৱা তোৰ মুখমণ্ডলো দেখিবলৈ কুৰাৰ দৰে ৰাজৰে সেয়ে তোৰ নাম হ'ব মাতে তোৰ নাম হ'ব কম মাতে মাতে পুত্ৰ মাতে তোৰ নাম হ'ব মাতে ভয়দৈত্য ভয়দৈত্য নামেৰে জনাজাত হবি তয়ে ধৰাৰ বক্ষত যা এতিয়া ধুমুহাৰ দৰে নিজ কৰ্তব্যত অগ্ৰসৰ আৰু এটা বৰৰ প্ৰয়োজন হ'ল দৈত্য বংশ বেদ্ধেৰ কাৰণে মোক এগৰাকী বিবাহযোগ্য সুন্দৰী ৰমণীক অৰ্পণ কৰ পুত্ৰ তই ঠিকেই কৈছ এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান পুত্ৰ সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী নাৰী আৰু অন্য কোনো নাই গতিকে তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ সৰস্বতী লাগিব মোৰে দেখা নাই স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ বাসুকে মোৰ নামত ধৰা ধৰে নৱক পাবাৰী ব্ৰহ্মাৰ কন্যা সৰস্বতী সৌন্দৰ্যৰ ৰাণী কৰিব লাগিব মোৰে অৰ্থাৎ গেলে দেখিব জগতে বুজিব